এছ আৰ বৰ্মন কলেজখন আমি গুৱাহাটী ইউনিভাৰ্চিটিত নতুনকৈ অন্তৰ্ভুক্ত হোৱা কলেজ আৰু এই এটা বৃহত্তৰ অঞ্চল যিটো যোগাযোগ অলপ পিছপৰা আৰু বিভিন্ন ক্ষেত্ৰত অকণ পিছপৰা হৈ আছিলে। গতিকে এই অঞ্চলটোত যাতে শিক্ষাৰ পোহৰটো আহিব পাৰে, উচ্চ শিক্ষাৰ এটা বাতাৱৰণ সৃষ্টি হ'ব পাৰে, গতিকে এই কলেজখন সেই দৃষ্টি আগত ৰাখি পেলাই আৰম্ভ কৰা হৈছে। আৰু আজি যিহেতু তাৰ আনুষ্ঠানিক উদ্বোধন হৈছে, নৱাগত আদৰণি সভা হৈছে, গতিকে এইখিনিতে আমি বিশ্ববিদ্যালয়ৰ এজন প্ৰতিনিধিটো উপস্থিত থকা উচিত বুলি ভাবি ইয়ালৈ আজি আহিছোঁ, ল'ৰা ছোৱালীৰ লগত লগ পাইছোঁ আৰু ডি এল এডৰ প্ৰশিক্ষাৰ্থীখিনিখনৰ লগত লগ পাইছোঁ। গতিকে এইটো এটা খুব ভাল এক্সপিৰিয়েঞ্চ হৈছে আমাৰ কাৰণে। সেইখিনি এতিয়া বহুতখিনি আমাৰ এতিয়া সেইখিনি শুধৰোৱা হৈছে আৰু এতিয়া গোটেই অনলাইন ছিষ্টেম আৰম্ভ হৈছে। এতিয়া কোনোবাই যদি ৰিচেক কৰিব খোজে তেওঁলোকেও লগে লগে জেৰক্স কপিলৈকে সকলোখিনি পোৱাৰ সুবিধা হৈ গৈছে। গতিকে যিহেতু এখন বহুত ডাঙৰ বিশ্ববিদ্যালয়, তাৰ মাজত আমাৰ 400 অলমষ্ট কলেজ আছে, 350তকৈ বেছি 400 ওচৰা ওচৰি কলেজ আছে, গতিকে তাৰ ভিতৰত অসংখ্য বিষয় থাকে। গতিকে সেইবিলাকত কেতিয়াবা কিবা এটা কাৰণত খেলিমেলি হয়। তাৰমানে গোটেই ছিষ্টেমটো এনেকুৱা, কোনোবা এজন যদি বহিৰ্নিৰীক্ষকেও যদি বহীখন জমা দিয়া দেৰি কৰি দিয়ে গোটেই ছিষ্টেমটো ৰখি যায়। আমিতো কাৰোবাৰ বোলে 10 ছাত্ৰৰ পৰীক্ষা অহা নাই বুলি আমি ফলাফল ঘোষণা কৰি দিব নোৱাৰোঁ। এতিয়া তেনেকুৱা কিছুমান কাৰিকৰী সমস্যা থাকে, সেইবোৰ লাহে লাহে হেৰি হৈ আহিছে। এতিয়া এইবাৰ আপুনি দেখিছে যথেষ্ট সোনকালে আৰম্ভ হৈছে।